নমস্কাৰ ফ্ৰেণ্ডছ, আপোনাক সকলোকে আকৌ এটা মোৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া আপোনালোকে দেখিছে ইউনাইটেড যোগী LPP। এয়া এটা নতুনকৈ লঞ্চ কৰা গিফ্ট চিটিত এটা प्रोजेक्ट। दिस इज़ द लेटेस्ट न्यू प्रोजेक्ट कम इन गिफ्ट सिटी योगी LPP। मतलब ये योगी LPP में क्या होगा, इसमें योगा होगा, योगा थिएटर। इसका जो अंडर कंस्ट्रक्शन प्रोजेक्ट है, इसका अंदर योगा होगा, योगा कर सकेगा इसके अंदर। ये नया प्रोजेक्ट आया है गिफ्ट सिटी में। और ये प्रोजेक्ट का काम इनिशियल स्टेज पर है, एकदम शुरुआती स्टेज पे। और इसके अंदर स्विमिंग पूल वगैरह सब कुछ होगा। और साथ में ये आप देख पा रहे हैं आगे इधर भी गिफ्ट सिटी का अंदर बहुत सारे ऐसा प्रोजेक्ट आपको देखने को मिलेंगे। थोड़ा जूम करके दिखाता हूँ। और ये है विधान प्रोजेक्ट, और ये पूरा रेसिडेंशियल अपार्टमेंट होगा। थोड़ा जूम करके दिखाता हूँ। तो এনেকৈ এই গিফ্ট চিটিত দিনে ৰাতিয়ে এনেকৈ যিমানবোৰ ইয়াত প্ৰজেক্টৰ কাম চলি আছে সেইখিনি এনেকৈ কনষ্ট্ৰাক্ট হৈ আছে। আৰু এইখিনি যেতিয়া কমপ্লিট হ'ব, এই গিফ্ট চিটি চাবলৈ আপোনাৰ ডুবাই, হংকং এনেকুৱা টাইপৰ হৈ যাব। আৰু এনেকৈ এই গিফ্ট চিটিত আৰু বহুত আপোনাৰ মাল্টিনেশ্যনেল ইণ্টাৰনেশ্যনেল কোম্পানী ইয়াত আহি ইনভেষ্ট কৰিছে আৰু নতুন প্ৰজেক্ট লৈ আহিছে আৰু ইয়াত বিল্ডিং কনষ্ট্ৰাক্ট কৰি আছে মানে। আৰু আগলৈ গ'লে আৰু প্ৰজেক্টৰ কাম চলি আছে, সেইখিনিলৈ মই যাম। তো আপোনালোকে ইয়াত দেখিছে গিফ্ট চিটি। এনেকৈ ইয়াত ৰাস্তা, ট্ৰেক্টৰ, গাড়ী চব চলি আছে, যিহেতু এয়া আণ্ডাৰ কনষ্ট্ৰাকশ্যন প্ৰজেক্টৰ হয়, এটা ড্ৰিম প্ৰজেক্ট গুজৰাট চৰকাৰৰ। আৰু এটা বিদা প্ৰজেক্ট আপোনালোকে দেখিছে, এয়া কমপ্লিট হোৱাৰ পাছত এনেকৈ দেখা যাব। তো আৰু আগলৈও বহুতখিনি প্ৰজেক্টৰ কাম চলি আছে। আৰু মই এনেকৈ আপোনালোকক সদায় গিফ্ট চিটিৰ ভিডিঅ' মাজে মাজে বনাই দি থাকোঁ, আৰু ইয়াৰ নতুন আপডেট সেইবোৰ দি থাকিব মই চেষ্টা কৰোঁ। তো আপোনালোকে ইয়াত দেখিছে গিফ্ট চিটি। আৰু ইয়াত এনেকৈ গছ গছনিৰ প্লান্টেশ্যনৰ প্ৰতি ধ্যান দিয়া হৈছে। এনেকৈ গছ গছনি আপোনালোকে দেখা পাইছে এনেকৈ। तो काफ़ी ग्रीनरी भी आप लोग को देखने को मिल रहे हैं ये गिफ्ट सिटी में। अभी मैं आगे की तरफ जाऊंगा। আৰু ফ্ৰেণ্ডছ, ইয়াতে আপোনালোকে দেখিছে এয়া মাটি খান্দি আছে। আপোনালোকে দেখিছে আগত কিমান JCB, ফগলেণ্ড গাড়ী লাগি আছে। আৰু এইখিনি শোভা এলিচিয়া এটা প্ৰজেক্ট হয়, আপোনাৰ ৰেচিডেঞ্চিয়েল প্ৰজেক্টে হয়, ৰেচিডেঞ্চিয়েল এপাৰ্টমেণ্ট। ইয়াৰ কাৰণে এয়া বেৰিকেড লগাই থৈছে। আৰু বেৰিকেড লগাই এনেকৈ ইয়াৰ যিটো কনষ্ট্ৰাকশ্যনৰ কাৰণে ইয়াত ধুনীয়াকৈ ডিগিং কৰিছে, আপোনাৰ বহুত ডাঙৰ মেচিনাৰী ইউজ কৰি। আৰু ইয়াৰ ফাউণ্ডেশ্যনৰ কাৰণে এই মাটিখিনি এনেকৈ আপোনাৰ ডিগিং কৰা হয়, উঠাই দিয়া হয়, দেখিছে আপোনালোকে। আৰু ইয়াৰ কাষতে আপোনালোকে দেখিছে, ইয়াৰ ৰাইট ভাগতে আপোনালোকে এয়া দেখিছে, এয়া হৈছে বিধান প্ৰজেক্ট। এয়া দেখিছে বিধান, এনেকুৱা দেখা যাব যদি এই প্ৰজেক্টটো কমপ্লিট হয়। বিধান আৰবান লিভিং, এটা ৰেচিডেঞ্চিয়েল এপাৰ্টমেণ্ট হয়। এয়া এনেকৈ ওখ কনষ্ট্ৰাকশ্যনটো কমপ্লিট হওঁ অৱস্থাত আছে, আৰু আপোনাৰ এই বছৰৰ ভিতৰত হোৱা এনেকুৱা অনুমান হয়। আৰু এয়াও ৰেচিডেঞ্চিয়েল এপাৰ্টমেণ্ট হয়, এয়া যিটো দেখিছে আপোনালোকে বিধান। और ये भी है अपना शोभा एलिसिया, ये भी रेसिडेंशियल अपार्टमेंट की होगा। तो और आगे शोभा हाइट्स एंड संगत IPL, पूरा रेसिडेंशियल अपार्टमेंट है इस तरफ, और आगे की तरफ कमर्शियल। तो अभी मैं आगे की तरफ जाऊंगा। तो सब এনেকৈ ডাঙৰ প্ৰজেক্ট এই গিফ্ট চিটিত চলি আছে, আপোনালোকে দেখা পাইছে। আৰু ইয়াত
গাড়ী অহা যোৱা কৰিব পাৰে আগলৈ নেশ্যনেল হাইৱে 48 আৰু ইয়াতে দেখিছে এই শোভা এলিচিয়া ৰেচিডেঞ্চিয়েল যিটো এপাৰ্টমেণ্ট ইয়াত হ'ব ইয়াৰ কাৰণে যিটো মই ভিডিঅ'টো দেখিছিলোঁ আপোনালোকে তাত ডিগিং কৰি আছে ভিতৰত আৰু এনেকৈ ইয়াৰ কাৰণে আপোনাৰ ইয়াত টিনা লগাই থোৱা আছে এনেকৈ আৰু আগতো ভালেখিনি প্ৰজেক্ট কাম চলি আছে তো ভিডিঅ'টো আপোনালোকে চাই থাকিব একাৰাত প্ৰজেক্ট ইয়াত আপোনাৰ কি থাকিব একচুৱেলি ইয়াত আপোনাৰ শ্বপিং মল হোটেলছ ৰেষ্টুৰেণ্টছ এনেকুৱাবোৰ ইয়াত থাকিব এই একাৰাত কাৰ্যৰত্ন এই প্ৰজেক্টত তো চাওক এয়াও ইমান ধুনীয়া ৰাস্তাৰ হিচাপত এয়া আপোনাৰ অৰ্ধবৃত্তাকাৰ কৰিছে একচুৱেলি ৰাস্তাৰ চাৰ্কেল হৈ আহিছে কাৰণে এয়াও চাৰ্কেল দিশত বনাইছে এনেকৈ আৰু এনেকৈ গৈ আগলৈ মই যিটো ভিডিঅ'টো কৰি আহিছোঁ পাছলৈ থাকিলগৈ বহুখিনি প্ৰজেক্টৰ কাম আৰু আগলৈ খালী মাটি পৰি আছে ইয়াতে এইখিনিতো কিবা নহয় কিবা এটা প্ৰজেক্ট আহিব অনাগত দিনত আৰু আগলৈ ৰেচিডেঞ্চিয়েল টাৱাৰ আপোনাৰ দেখিলে তিনিখন আৰু এনেকৈ ডাইনেমে চব দিশত যাব পাৰি এনেকৈ যাব পাৰি এনেকৈ যাব পাৰি যদি আমি এই দিশত যাওঁ তেতিয়া আপোনাৰ গিফ্ট চিটি মেট্ৰ' ষ্টেচন আমি লগ পাম আৰু এনেকৈ গ'লে বাকীখিনি আপোনাৰ গুগল অফিচ গিফ্ট টাৱাৰ 1 2 এনেকৈ আমি লগ পাম এনেকৈ দেখিছে আৰু এনেকৈ গোটেই গিফ্ট চিটিৰ যিকেইটা কমপ্লিশ্যন অপাৰেশ্যনেল অফিচবোৰ সেইখিনি আপোনালোকে ইয়াত দেখা পাইছে এনেকৈ আৰু এনেকৈ যদি আমি আগলৈ যাওঁ গিফ্ট চিটি মেট্ৰ' ষ্টেচন আপোনালোকে দেখা পাব আৰু এয়া আপোনালোকে দেখা পাইছে গিফ্ট চিটি গুজৰাট ইণ্টাৰনেশ্যনেল ফাইনেন্সিয়েল টেক্স চিটি